আজি পবিত্ৰ ভাদ মাহৰ পূৰ্ণিমা তিথি আৰু প্ৰথমটো সোমবাৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰসমূহত পুৱাৰে পৰা দেখা গৈছে ভকত বৈষ্ণৱৰ ভিৰ। নাম প্ৰসংগ হৰিনামৰ ধ্বনিৰে মুখৰিত হ'ল মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে স্থাপন কৰা পশ্চিম নলবাৰীৰ চৰাবৰী সত্ৰ। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে নিজেই স্থাপন কৰা পশ্চিম নলবাৰীৰ চৰাবৰী সত্ৰত ৰাতিপুৱাৰে পৰা দেখা গৈছে ভকত বৈষ্ণৱৰ সমাগম। পুৱাই বিভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱ আই মাতৃসকলে থান সত্ৰত চাকি বন্তি জ্বলাই আশীৰ্বাদ লোৱা পৰিলক্ষিত হয়। গোটেই ভাদ মাহজুৰি চৰাবৰী সত্ৰত চলিব নাম প্ৰসংগৰ অনুষ্ঠান। দূৰ দূৰণিৰ ভকত বৈষ্ণৱে অংশ লয় নাম প্ৰসংগৰ অনুষ্ঠানত। নমস্কাৰ, আজি পবিত্ৰ ভাদ মাহত আমাৰ এই চৰাবৰী সত্ৰখনত প্ৰতিদিনে এনেকুৱাকৈ নাম প্ৰসংগ আমাৰ অনুষ্ঠিত হৈ থাকে। নাম প্ৰসংগ বোলাৰ লগে লগে চাৰিটা প্ৰসংগ হয়। ৰাতিপুৱা পুৰুষসকলে কৰে, দুপৰীয়া আয়তীসকলে কৰে, আকৌ আবেলি আপোনাৰ আমাৰ পুৰুষসকল লগ লাগি আয়তী আয়তী পুৰুষসকল লগ লাগি এই প্ৰসংগখিনি কৰি আছে। আৰু এই পবিত্ৰ ভাদ মাহত আজি দুই তাৰিখ এক তাৰিখৰ পৰা আৰম্ভ হৈছে, একেবাৰে গোটেই ভাদ মাহটো এনেকৈ নাম প্ৰসংগ অনুষ্ঠিত হৈ থাকিব। 1581 খ্ৰীষ্টাব্দত যেতিয়া মহাপুৰুষ মাধৱদেৱে আহি পেলাই আমাৰ এই চৰাবৰী সত্ৰখন স্থাপন কৰি দিছে, নিজ হাতে স্থাপিত কৰিছিল, নিজ হাতে ইয়াত স্থাপন কৰিছিল, তেখেতে ইয়াত 7 দিন ধৰি থাকিছিলে। আৰু থাকি আমাৰ এই চৰাবৰীৰ যিখিনি ভকত বৈষ্ণৱ আছিল একত্ৰিত কৰি আমাক এই নামঘৰটো এই সত্ৰখন আমাক উপহাৰ দি গৈছে। আৰু সেই তেৰাৰ আৰ্হিত আজিলৈকে আমি তেখেতৰ স্মৃতি আৰু মহাপুৰুষ শংকৰ গুৰুৰ স্মৃতি বজাই ৰাখি, অসমৰ কলা সংস্কৃতি বজাই ৰাখি, সমূহ সমাজক একত্ৰিত কৰি আমি এই নাম প্ৰসংগখিনি চলাই আহিছোঁ। আৰু এনেদৰে গোটেই ভাৱ পবিত্ৰ ভাদ মাহটো চলাই থাকিব। আৰু ভাদৰ আহিন মাহত শংকৰ উৎসৱটো আমি 5 দিনাকৈ অনুষ্ঠিত কৰোঁ। ইয়াত শংকৰ উৎসৱ পালন কৰা হয়, জন্মাষ্টমী পালন কৰা হয়, দৌল উৎসৱ পালন কৰা হয়। অৰ্থাৎ অসমীয়া কলাকৃষ্টিৰ যিকেইটা অনুষ্ঠান গোটেইখিনি আমাৰ এই সত্ৰৰ জৰিয়তে সমূহ ৰাইজৰ লগ লাগি একত্ৰিত হৈ আমি অনুষ্ঠানবিলাক পালন কৰি আহিছোঁ। আৰু বিশেষ কৰি মাধৱদেৱ গুৰুজনাই যিহেতুকে ইয়াত স্থাপন কৰি গৈছে, তেখেতৰ জন্মজয়ন্তীটো, তেখেতৰ জন্মোৎসৱটো আমি সমূহীয়াভাৱে সমূহ ৰাইজে লগ লাগি আমি পালনাম হিচাপত আমি সেইদিনাখন গোটেই দিনটো অতিবাহিত কৰি দিওঁ। আৰু ইয়াত সমূহ ৰাইজে দূৰ দূৰণিৰ পৰা ৰাইজ আহি ইয়াত সমবেত হয়। কৈ আছোঁ সেইটো কথাও আমাৰ দুখৰ বিষয় আৰু এই থাকিল যে 1581 খ্ৰীষ্টাব্দতে স্থাপিত হোৱা এই সত্ৰখন আজিলৈকে চৰকাৰীভাৱে কোনো নজৰত পৰা নাই, চৰকাৰীভাৱে কোনো অনুদান আমাৰলৈকে আগবঢ়া নাই। এপ্লিকেশ্যনৰ বুলি এপ্লিকেশ্যন আমি চৰকাৰী মানে বিষয়বাবকো লগ কৰি আহিছোঁ। সকলোৱে মাত্ৰ মাননীয় চন্দ্ৰমোহন পাটোৱাৰীয়ে 85 চনত অলপমান অনুদান দিছিলে, আৰু এই অনুদানৰ ফলৰ পৰা আমাৰ এই সভাঘৰটো মানে আমি বান্ধি লৈছিলোঁ। কিন্তু দুখৰ বিষয় আজি ইমান বছৰ পিছত সভাঘৰত দিনখিনি আমাৰ ফুটি গৈছে, গধুল পৰে। কিন্তু চৰকাৰলৈ আমাৰ আপোনালোকৰ চেনেলৰ জৰিয়তে এটা অনুৰোধ জনাওঁ যাতে সত্ৰখনৰ পৰা চকু দি তেখেতসকলে অলপ মনোযোগ দি আমাৰ এই সত্ৰখন উন্নয়নৰ ফালে আগবঢ়াই লৈ যায়, অসমৰ কলা সংস্কৃতিখিনি বজাই ৰখাত যাতে আমাৰ এই ৰাইজখিনি সহায় কৰে, তাৰে কামনা কৰি আমি চৰকাৰলৈ এটি আবেদন জনাইছোঁ।